नमस्कार আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি এটা অতি দৰকাৰী ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছো। সেই ভিডিঅ'টো হৈছে কিডনি হেলথৰ ওপৰত। কিডনিয়ে নিজৰ কাম সদায় কৰি থাকে, অৰ্থাৎ আমাৰ শৰীৰৰ যিবোৰ টক্সিনছ হয়, যিখিনি বাহিৰ কৰিব লাগে, আমাৰ তেজ যিখিনি ফিল্টাৰ কৰিব লাগে, আমাৰ শৰীৰত যিখিনি ইলেক্ট্ৰোলাইট বেলেন্স কৰি ৰাখিব লাগে, আমাৰ শৰীৰৰ হৰমনসমূহো কণ্ট্ৰল কৰি ৰাখিবলৈ এই সকলোবোৰ কাম আমাৰ কিডনিয়ে কৰি থাকে। কিন্তু এই কিডনিয়ে ফাংচনখিনি কৰি থাকিবলৈ তাক ভালদৰে কেয়াৰ লোৱাটো অতি প্ৰয়োজনীয়। আমাৰ এই ফাংচনসমূহ হৈ থাকিলেই যে আমি তাৰ কেয়াৰ ল'ব নালাগে, সব ঠিক ঠাক চলি আছে, নেচাৰেলি চলি আছে, সেইটো নহয়। সকলো অৰ্গেনছৰে আমি কেয়াৰ লওঁ, যেনে ধৰক আমি হাৰ্টৰ বাবে কেয়াৰফুল হওঁ, তেনেধৰণে আমি লিভাৰৰ বাবেও কেয়াৰফুল হওঁ, একেধৰণে আমি কিডনীৰ বাবেও কেয়াৰফুল হোৱাটো দৰকাৰী। কিডনীৰ বেমাৰ হ'লেহে যে তাৰ কেয়াৰ ল'ব লাগে সেইটো কথা নহয়। তাৰ প্ৰিভেনশ্যনৰ বাবে কি কি কৰিব লাগে, কিডনী হেলথৰ বাবে কি কি কৰা উচিত, সেইখিনি আজি এই ভিডিঅ'ৰ যোগেৰে আপোনালোকে জানিবলৈ পাব। এতিয়া মই এটা এটাকৈ আপোনালোকক পইণ্ট কৈ যাম যিকেইটাৰ সহায়ত আপোনালোকে কিডনী হেলথটো ঠিক কৰি ৰাখিবলৈ সহায় হ'ব। আৰু জেনেৰেল আমাৰ কিডনী হেলথৰ বাবে কি কি প্ৰয়োজন, কি কি প্ৰয়োজন নহয়, কিখিনি কৰিলে বেয়া হয়, কিখিনি কৰিলে ভাল হয়, সেই গোটেইখিনি জানিবলৈ সক্ষম হ'ব। প্ৰথমটো কথা হৈছে যে আমি আমাৰ দৰৱৰ প্ৰতি বহুত বেছি কেয়াৰফুল হ'ব লাগে, কাৰণ আমাৰ কিডনীত আটাইতকৈ বেছি এই দৰৱবোৰে ছাইড এফেক্ট দিয়া দেখা পোৱা যায়। এতিয়া দৰৱটোতো আমাৰ বেমাৰ হ'লে খাবই লাগে, কিন্তু আমি ভুলটো ক'ত কৰোঁ, যধে মধে দৰৱ খাবলৈ আৰম্ভ কৰোঁ। অৰ্থাৎ কিছুমান এনেকুৱা দৰৱ অতি সহজতে ফাৰ্মেচিত খুজিলেই পোৱা যায়, বিশেষকৈ মূৰৰ বিষৰ বা খুব বেছি গাৰ বিষৰ বা এণ্টিবায়'টিক কিছুমান ফাৰ্মেচিত খুজি আনি আমি নিজৰ মতে খাই থাকোঁ। কিন্তু ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ অ'ভাৰড'জ কৰিলে আমাৰ কিডনী হেলথ বেয়া হোৱাটো স্বাভাৱিক হয়। যেতিয়াই দৰৱ খায় সদায় ডক্টৰৰ পৰামৰ্শৰ মতেহে খাব, যধে মধে আনি পেলাই যেতিয়াই মন যায় দৰৱ, পেইন কিলাৰ আৰু এণ্টিবায়'টিকৰ প্ৰতি বিশেষকৈ কেয়াৰফুল থকাটো প্ৰয়োজনীয়। পেইন কিলাৰ আৰু এণ্টিবায়'টিক অতি বেছিকৈ খালে ই দীঘলীয়াভাৱে আমাৰ কিডনীৰ ডেমেজ কৰা দেখা পোৱা যায়। দ্বিতীয়টো হৈছে আমি সকলোৱে জনা কথা, সেইটো হৈছে যথেষ্ট পৰিমাণে আমি পানী খাব লাগে। কিডনীয়ে নিজৰ ফাংচনখিনি নিজে কৰি থাকে, কিন্তু এই কিডনীকো ইন্ধন লাগে, অৰ্থাৎ ফাংচনখিনি কৰিবলৈ তাকতো সহায় কৰিব লাগিব। তাৰ সহায়টো আমি পানী খাই পেলাই কৰিব পাৰোঁ। এতিয়া পানীৰ বিষয়ে ক'বলৈ গ'লে অত্যন্ত বেছি অভাৰলোডিং অফ পানীও কিডনীৰ বাবে বেয়া হয় আৰু অত্যন্ত কম পানীও ই অপকাৰী হয়। বিশেষকৈ আমাৰ দেখিবলৈ পোৱা যায় বেছিভাগ সময়ে কম পানী খোৱাৰ ফলতহে কিডনী প্ৰব্লেমসমূহ বেছিকৈ দেখিবলৈ পোৱা যায়। বিশেষকৈ কিডনী ষ্টোন হওক বা পেচাবৰ জ্বলা পোৰা হওক বা UTI প্ৰব্লেম হওক, এইসমূহ সাধাৰণতে পানী কমকৈ খালে দেখিবলৈ পোৱা যায়। এতিয়া পানী কিমানকৈ খাব লাগে, দিনটোত সাধাৰণতে 8 গ্লাছৰ পৰা 12 গ্লাছলৈকে পানী খাবলৈ চেষ্টা কৰিব লাগে। 8 গ্লাছতকৈ কম যদি 3-4 গিলাছহে খায় তেনেহ'লে ডিহাইড্ৰেশ্যন হ'ব পাৰে বা পানী ভাল বুলিয়ে অত্যন্ত বেছি খাই দিলেও ই প্ৰেছাৰ পৰিব পাৰে। ইয়াতে এটা দৰকাৰী কথা কৈ থওঁ যে কিছুমান কিডনীৰ প্ৰব্লেমৰ ক্ষেত্ৰত বা হাৰ্টৰ প্ৰব্লেমৰ ক্ষেত্ৰত ডক্টৰে নিজে পৰামৰ্শ দিয়ে যে পানী অলপ কমকৈ খাবলৈ, তেনে ক্ষেত্ৰত পানী সৰহকৈ খাব নালাগে, যেনেধৰণে ডক্টৰে কৈছে তেনেধৰণে খোৱাটো উচিত। অৱশ্যে জেনেৰেল হেলথ মেইনটেইন কৰিবৰ বাবে আমাৰ ৰেগুলাৰ 8 গ্লাছৰ পৰা 12 গ্লাছ পানীৰ প্ৰয়োজন হয়। 3 নম্বৰ দৰকাৰী কথাটো হৈছে যে নিমখ। নিমখ যদি আমি বেছিকৈ খাওঁ তেনেহ'লে ই আমাক ব্লাড প্ৰেছাৰৰ লগতে কিডনীৰ ওপৰতো প্ৰভাৱ পেলাব পাৰে। বিশেষকৈ নিমখ বেছিকৈ খালে আমাৰ ৱাটাৰ ৰিটেনশ্যন শৰীৰত হয়। ৱাটাৰ ৰিটেনশ্যন অৰ্থাৎ পানীটো বাহিৰলৈ ওলাই যাব নোৱাৰে, জমা হ'বলৈ আৰম্ভ কৰে, তাৰ ফলতে ভৰিৰ তলচোৱা আমাৰ ফুলিবলৈও আৰম্ভ কৰে। সেইবাবে এই ৱাটাৰ ৰিটেনশ্যন নহ'বৰ বাবে আৰু কিডনীত প্ৰেছাৰ বেছিকৈ নপৰিবৰ বাবে আমি নিমখটো অকণমান কমাই খোৱাটো বেছি ভাল হয়। তাৰোপৰি আমাৰ হাৰ্টৰ বাবে আৰু লিভাৰৰ বাবে যেনেধৰণে আমাৰ এক্সাৰচাইজ অতি প্ৰয়োজনীয়, একেধৰণে আমি হয়তো বহুতে নাজানো কিন্তু কিডনীৰ বাবেও যথেষ্ট পৰিমাণে এক্সাৰচাইজৰ প্ৰয়োজন হয়। আৰু তাৰ বাবে আপোনালোকে 30 মিনিট সময় সদায় ৰেগুলাৰ খোজকাঢ়িবলৈ আৰম্ভ কৰক। যদি আজিলৈকে কোনোদিনে খোজকঢ়াৰ অভ্যাস নাই তেনেহ'লে 15-20 মিনিটে আৰম্ভ কৰক, লাহে লাহে গৈ আধা ঘণ্টা সময় ৰেগুলাৰ খোজকাঢ়ক। আৰু মন কৰিব যাতে কোনো ক্ষেত্ৰতে আপোনালোকৰ পেটৰ অংশত চৰ্বি বাঢ়ি গৈ নাথাকে। পেটৰ অংশত যদি চৰ্বি বাঢ়ি গৈ থাকে, যিটো আমি চেণ্ট্ৰেল অবিচিটি বুলি কওঁ, তাৰ ফলত আমাৰ ভিজাৰেল ফেটছ বাঢ়ি যায়, অৰ্থাৎ সকলো অৰ্গেনছতে ফেট জমা হ'বলৈ আৰম্ভ কৰে, লগতে ই আমাৰ কিডনীটো অপকাৰ কৰিব পাৰে। সেইবাবে চেণ্ট্ৰেল অবিচিটিৰ প্ৰতি ধ্যান দিব লাগে, পেটৰ অংশত যাতে চৰ্বি বহুত বেছিকৈ বাঢ়ি নাযায় তাৰ প্ৰতিও ধ্যান দিব লাগে, আৰু সেইখিনি আপোনালোকক সহায় কৰিব ৰেগুলাৰ এক্সাৰচাইজে।
ইয়ার উপরও কিডনির লগত কেটামান অতি জড়িত বেমার সেইকটা হৈছে আমার ডায়াবেটিস ব্লাড প্রেসার আর হার্টর প্রবলেম। এই গোটেকটা প্রবলেম যদি থাকে সাধারণত আমার কিডনির উপর অপকার করব পারে বা কিডনির প্রবলেম থাকলেও এইকটার উপর অপকার করব পারে, সেইভাবে সকলোখিনি কেয়ার লওয়াটো অতি আবশ্যকীয়। এতিয়া যাওঁ কেটামান ডায়েটৰ বিষয়ে। এই ডায়েটকেইটা জেনেৰেল কিডনি হেলথ মেইনটেইন কৰি থাকিবলৈহে সহায় কৰে। যদিহে কিবা কিডনিৰ কিবা প্ৰব্লেম আছে, কিবা ডিজিজ আছে, বেমাৰ আছে, তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে ডায়েটিচিয়ানৰ বা ডক্টৰৰ পৰামৰ্শ লোৱাটো প্ৰয়োজনীয়। ডায়েটৰ ক্ষেত্ৰত ভিটামিন চি এ বহু ক্ষেত্ৰত কিডনি হেলথত সহায় কৰে। ভিটামিন চি যুক্ত খাদ্যৰ ভিতৰত হৈছে আমাৰ কমলা টেঙা, মৌচুমী টেঙা, আমলখি, এইসমূহ নিশ্চয় আমাৰ কিডনিৰ বাবে ভাল হয়। ইয়াৰ উপৰিও আমাৰ কিডনি হেলথৰ বাবে কুঁহিয়াৰৰ ৰস বা কুঁহিয়াৰ বহুত বেছি ভাল হয়। দুপৰ টেঙা পাতো আমাৰ কিডনিৰ বাবে বহুত বেছি ভাল হয়। বহুতে চাকে জানে দুপৰ টেঙা পাতৰ চৰবত বা চাটনি বনাই আমি নিশ্চয় খাব পাৰোঁ। আৰু লগতে কিডনি হেলথৰ বাবে খেজুৰো বহুত বেছি ভাল হয়। ইয়াৰ উপৰিও আমি বহু লোকে হয়তো ইউটিআই ইনফেকশ্যন বা কিডনি ষ্টোনত ভুগি থাকোঁ, ইয়াক কেয়াৰ লোৱাটো অতি প্ৰয়োজনীয়। কাৰণ যদি ইউটিআই বা ইউৰিনেৰি ট্ৰেক ইনফেকশ্যন, পেচাপৰ জ্বলাপোৰা খুব বেছিকৈ হৈ থাকে, ই লাহে লাহে গৈ পেলাই সেই ট্ৰেক্টৰ পৰা, যিটো আচলতে ইউটিআই হয়, সেইটো সাধাৰণতে পেচাপ ওলাই যোৱা ট্ৰেক্টত হোৱা দেখিবলৈ পোৱা যায় ইনফেকশ্যনটো, সেই ইনফেকশ্যনটো ওপৰলৈ গতি কৰিব পাৰে। যেনেকৈ ধৰি লওক ব্লেডাৰ কিডনিলৈকেও ই অপকাৰ কৰিব পাৰে যদি দীঘলীয়াভাৱে ইয়াক ট্ৰিটমেণ্ট লোৱা নাযায়। সেইবাবে যিকোনো ধৰণৰ খুব বেছি পেচাবৰ জ্বলাপোৰা, লগতে খুব বেছিকৈ যদি পেচাব ফেনাই আৰু তাৰোপৰি যদি পেচাব কৰাৰ পিছতো আপোনালোকৰ পেচাব কৰিবলৈ লাগি থকাৰ নিচিনা ভাৱ হৈ থাকে, তেনেহ'লে এই সকলোবোৰ লক্ষণ সাধাৰণতে ইউটিআই হ'ব পাৰে, অৰ্থাৎ ইউৰিনেৰি ট্ৰেক ইনফেকশ্যনৰ বাবে হ'ব পাৰে। ইউৰিনেৰি ট্ৰেক ইনফেকশ্যনৰ বাবে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লোৱাটো দৰকাৰী হয় আৰু তেওঁলোকৰ মতে মেডিচিনছ খোৱাটো প্ৰয়োজনীয়। ঘৰুৱা কিছুমান নিয়মো আছে যাৰ সহায়ত আমি ইউটিআই বহুখিনি কণ্ট্ৰল কৰিব পাৰোঁ। তাৰ বাবে আপোনালোকে মোৰ ইউটিআইৰ ওপৰত ভিডিঅ'টো আপোনালোকে নিশ্চয় চাব পাৰিব। আৰু কিন্তু বহুত দীঘলীয়াভাৱে যদি আপোনালোকৰ এই প্ৰব্লেমটো হৈ আছে, তেনেহ'লে মেডিচিনছ খোৱাটো আৱশ্যকীয়। কিডনি ষ্ট'নৰ ক্ষেত্ৰতো মই ক'বলৈ ওলাইছোঁ যে বহু ক্ষেত্ৰত ষ্ট'নটো সৰু হৈ থাকোঁতে ডক্টৰৰ মেডিচিনছে অতি সহজতে ইয়াক বাহিৰ কৰি উলিয়াবলৈ সক্ষম হয়। আৰু লগতে খুব বেছি ফ্লুইড খাব লাগে, পানী খাব লাগে, জুচ খাব লাগে, এইসমূহ খোৱাটো অতি আৱশ্যকীয় হয়। আৰু যিমানেই আপোনালোকে পানী খাব সিমানেই আপোনালোকৰ সেই কিডনি ষ্ট'নটো ফ্লাছ হৈ ওলাই যাবলৈ সহায় হ'ব। কিডনি ষ্ট'ন বিভিন্ন কাৰণত হ'ব পাৰে, পানী কমকৈ খোৱাৰ ফলতো হ'ব পাৰে, কেলছিয়াম ডেপজিশ্যনৰ বাবেও হ'ব পাৰে, অক্সিলেটৰ বাবেও হ'ব পাৰে, বিভিন্ন কাৰণ হ'ব পাৰে। আপোনালোকৰ ডক্টৰে চাই পেলাই আপোনালোকৰ হোৱা প্ৰব্লেমটোৰ পিছফালে কাৰণটো ক'বলৈ সক্ষম হ'ব আৰু তাৰ দৰকাৰী ট্ৰিটমেণ্টখিনিও আপোনালোকক দিব। যদি এনেকুৱা ধৰণৰ যিকোনো ধৰণৰ চিমটমে আপোনালোকক দিগদাৰ কৰি আছে, তেনেহ'লে সময়মতে ডক্টৰৰ পৰামৰ্শ লোৱাটো প্ৰয়োজনীয়। এনেধৰণে কিডনিৰ যদি আপোনালোকে কেয়াৰ লৈ থাকে, তেনেহ'লে নিশ্চয় ডাঙৰ ডাঙৰ বিপদৰ পৰা আমি বাচিবলৈ সক্ষম হ'ম। আৰু আজিকালি খুব বেছিকৈ এই প্ৰব্লেমটো দেখা দিবলৈ লৈছে, সেইবাবে ইয়াক ৰেগুলাৰ চেক আপ কৰি থকাটো প্ৰয়োজনীয়। বছৰেকত এবাৰ আপোনালোকে ইউৰিন টেষ্ট কৰিব পাৰে আৰু ফুল বডি চেক আপ কৰোঁতেও আপোনালোকে কিডনি প্ৰফাইলটো টেষ্ট কৰিব পাৰে, যাৰ সহায়ত আপোনালোকৰ তাৰ ফাংচনখিনি ঠিক হৈ আছে নাই জানিবলৈ সহায় হ'ব। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক বহুতখিনি ইনফৰ্মেশ্যন দিলে। যদি ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ। এই ফেচবুক পেজ বা হেলদি লাইফ নামৰ ইউটিউব চেনেলটোৰ জৰিয়তে মই স্বাস্থ্য সম্পৰ্কীয় সকলো ধৰণৰ টপিক আপোনালোকৰ লগত আলোচনা কৰিবলৈ চেষ্টা কৰোঁ। মই যদিও এগৰাকী ফিজিঅ'থেৰাপিষ্ট হয়, এই চেনেলটোত অকল ফিজিঅ'থেৰাপি ৰিলেটেডে নহয়, তাৰ উপৰিও আমাৰ জীৱনশৈলীৰ বাবে যি যি প্ৰয়োজন হয়, যিখিনি সাধাৰণ কথা আমি জানিব লাগে, সেই সকলোখিনি মোৰ এই চেনেলটোত পাব। কিয়নো এই চেনেলটো এটা হেলথ এৱেৰনেছৰ বাবে বনোৱা চেনেল হয় আৰু এই চেনেলটোৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ খাদ্যৰ বেনিফিটছ, কাৰণ আমি সাধাৰণতে খাই থকা যিবোৰ খাদ্য, সেই খাদ্যসমূহতনো কি কি পোৱা যায় বা সেইখিনি খাদ্যৰ ওপৰত সাধাৰণ জ্ঞান কিছুমান থকাটো আমাৰ সকলোৰে অধিকাৰ বুলি মই ভাবোঁ। আৰু খাদ্যৰ উপৰিও এক্সাৰচাইজ কিছুমানো পাব, লগতে মেণ্টেল হেলথৰ বিষয়েও আপোনালোকে এই চেনেলটোত ভিডিঅ' পাব। ইয়াৰ উপৰিও আমাৰ জীৱনশৈলী ঠিক কৰি ৰাখিবৰ বাবে যি যি কথাৰ প্ৰয়োজন, যি যি সাধাৰণ জ্ঞানৰ প্ৰয়োজন, সেই সকলোখিনি মোৰ এই চেনেলৰ জৰিয়তে হেলথ এৱেৰনেছ স্প্ৰেড কৰাত আপোনালোকেও সহায় কৰিব বুলি আশা ৰাখিলোঁ। যদি মোৰ ভিডিঅ'সমূহ ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'লেও এই সকলোবোৰ টপিকছৰ বিষয়ে আপডেট আপোনালোকে নিশ্চয় পাই থাকিব।